Hello everyone, welcome back to scordemy. মই Bhupali Sandhya meme পুনৰবাৰ তোমালোক সকলোকে scordemy লৈ স্বাগতম জনাইছো। কেনে আছে সকলো? I hope সকলো ঠিকে আছে। মই ভালে আছো আৰু আজিৰ ক্লাছত মই তোমালোকৰ বাবে লৈ আহিছো homophones part 2. So already in the previous class we have read about homophones part 1. আমি concept পঢ়ি আছো homophones কি হয় আৰু কিমান ধৰণৰ homophones আছে। Homophones কি আছিল বাৰু? Can you recall কি আছিল? Last classত মই কি কৈছিলো? What is homophone or what are homophones? কি কৈছিলো মই? Homophones এনেকুৱা কিছুমান শব্দ হয় যিবোৰৰ উচ্চাৰণ একেই। ঠিক আছে? যেনেকৈ মই buy কৈছো আৰু I go to the market and buy something, right? So মই কিনিছো, that is buy, B-U-Y. আৰু এটা হৈছে buy, B-Y-E. So দুইটাৰে অৰ্থ বেলেগ কিন্তু অৰ্থ বেলেগ আৰু স্পেলিং বেলেগ কিন্তু উচ্চাৰণ একেটাই buy and buy, right? So এনেকুৱা ধৰণৰ শব্দবোৰ যিবোৰৰ উচ্চাৰণ একেই but স্পেলিং বেলেগ হ'ব পাৰে আৰু মিনিং বেলেগ হ'ব পাৰে এইবোৰকে homophones বুলি কোৱা হয়। Are we clear? Are we clear guys? Okay. So homophones or part 1 আমি already পঢ়ি উঠিছো previous classত আজিৰ ক্লাছত আমি homophones part 2 পঢ়িম so মই already কৈছোৱে homophones or 4টা part আহিব আৰু এই 4টা partত আমি homophones or গোটেইখিনি concept clear কৰিম আৰু ইয়াৰ পৰা যদি তোমালোকে পঢ়ি যোৱা examত নিশ্চয় কৈ আহিব homophone or যোৱাবাৰ মই দিয়া কমনো পৰিছে মই last আগদিনাখন মই model paper কৰিছো তাত মই exceed আৰু exceed এনেকুৱা ধৰণৰ এটা question দিছো সেই একেটা questionে examত আহিছে one word substitution or question দিছিলো butcher or question to one who cuts and sells meat হেতু দিছিলো সিধা সিধি কমন পৰিছে হেতুৱে right so common পঢ়া নপঢ়াক লৈ মই ইমান গুৰুত্ব নিদিও কিন্তু মেইনলি আমি গোটেইখিনি বস্তু পঢ়িব লাগে গোটেইখিনি বস্তু হাঙুৰি ল'ব লাগে that's my concern and that should be your concern too right so ইয়াতে আমি homophones part 2 পঢ়িম done are we ready for our class guys are we ready Thank you Progyan কৈছে first part is very useful ma'am জিবুৰে first part to সোৱা নাই হেইবুৰে first part to গৈ চাই লবা ঠিক আছে ক্লাস কৰি ভাল লাগিছে ৰিংকু বৰা বঢ়িয়া নেক্সট ভিডিও দি থাকিম মই ক্লাস কৰি থাকিম জাস্ট ক্লাসবোৰ ধুনিয়াকে চাই থাকিবা দে first part বহুত ভাল লাগিলে বঢ়িয়া পুৰবি dandelions কোনে মোক বাৰবি নাম দিছা do I look like Barbie হে আচ্ছা চলো let's start So the very first homophone for today's class day আজিৰ কাৰণে যিখিনি মানুহে সোৱা নাই মোৰ আগৰ ভিডিওটো আগৰ ক্লাসটো আগৰ লাইভ সেশনটো homophones part 1 হেতু প্লিজ চাই লবা আৰু মোৰ I hope মই সিৰিজ বনাবলে কৈছিলো I hope বনাই দিছে সাগে technical team so let's see মই after the class I'll check it whether they have created my playlist or not and if not I will make sure যে আজিৰ ভিতৰত playlist create হৈ যায় ঠিক আছে all right So the first homophone is confident and confident. Now, শুনিবলে প্ৰায় একেই নহয় নে confident. So ইয়াৰে শুনিবলে একেই মানে উচ্চাৰণ একেই but spelling দেখিছা নেকি একেই নহয় spelling বেলেগ অলপ হলেও বেলেগ আৰু তাৰ অৰ্থ বেলেগ এতিয়া প্ৰথম যেটো confident সেই wordটোৰ meaning হৈছে ইয়াতে bracketত meaning কেটা দিয়া আছে অৰ্থ কেটা দিয়া আছে চাবা certain and sure confident মানে কি আত্মবিশ্বাসী right Confident মানে হৈছে আত্মবিশ্বাসী confidence মানে হৈছে আত্মবিশ্বাস now এতিয়া ইয়াতে কৈছে যে I am very confident of my friend's success in the interview মোৰ লগৰজনে যে ইন্টাৰভিউ দিব গৈছে তাৰ বাবে মই বহুত বেছি confident that means I'm certain I'm sure that he or she will do good in the interview right so তেওঁ ইন্টাৰভিউত ভাল কৰিব বুলি মোৰ আত্মবিশ্বাস আছে done হেতু কোৱা হয় confident মই sure হৈ থাকা clear নিশ্চিত হৈ থকা Next, confident, একে ধৰণৰ শব্দ একে ধৰণৰ উচ্চাৰণৰ শব্দ that is another homophone so এটা কৈছে confident ইয়াতে স্পেলিং টো চাবা CONFIDENT যত a দেখা পাবা তাত তুমি সদায় গম পাবা one who shares the secrets মানে এনেকে মাতিবা এটা হৈছে confident যেটো certain sure নিশ্চিত আত্মবিশ্বাসী আৰু এটা হৈছে confident যত a আছে a মানে তুমি নিজৰ বন্ধু বান্ধৱী কেনেকে মাতা কেতিয়াবা
কেতিয়াবা লাষ্ট এটা মই বস্তু দেখা পাইছিলোঁ ভিকি কৌশলক কেটৰিনা কেফে কি বুলি মাতে বোলে বেবি বুবু আৰু কি বুলি মাতে এই এনেকৈ মাতে এনেকৈ মাতে য'ত দেখা পাইছা তাত এনেকুৱা কৰিবা যে এই বুলি কাক মাতিছা তুমি নিজৰ ফ্ৰেণ্ডক মাতিছা কোনো অচিনাকি মানুহক তুমি এই বুলি মাতিব নোৱাৰা নহয় ৰাইট চ' নিজৰ ফ্ৰেণ্ড সেইটো কথা মনত ৰাখিবা যাৰ লগত তুমি চিক্ৰেট শ্বেয়াৰ কৰিব পাৰা নিজৰ গোপন কথাবোৰো তেওঁৰ লগত খুলি পাতিব পাৰা চ' সেইটোকে কোৱা হয় কনফিডেণ্ট নাও এটা চেণ্টেন্সটো চোৱা once he is confident এসময়ত তাৰ খুব লগৰ নলে গলে লগা বন্ধু আছিলে now Dinesh is the arch enemy of his mentor কিন্তু এতিয়া Dinesh নিজৰ মেন্টৰৰ নিজৰ গুৰুৰ কি হয় এজন খুব ডাঙৰ এনিমি শত্ৰু হয় আৰু সেই শত্ৰুজনে এসময়ত কোন আছিলে তাৰে নলে গলে লগা বন্ধু আছিলে ডান বুজি পাইছো now what is the difference between confident and confident বুজি পাইছো আমি all right মানুহখিনি আহিব লাগে নৰেন্দ্ৰ মোদী জয় বঢ়িয়া কনফিডেন্স আহি গৈছে কনফিডেন্স বঢ়িয়া গুড আফটাৰনুন এভৰিবডি গুড আফটাৰনুন দি থাকিব বয় ভিডিঅ' ৰিংকু yes Panki very good okay all right next to swa compliment and compliment yare swa eta hoise COMPLI মনত ৰাখিবা দেই MENT কমপ্লিমেন্ট যিমান কমেন্ট দিয়া কিন্তু যেতিয়া ক্লাছটো কৰিবা একদম মনপুটি কৰিবা আৰু ধুনিয়াকে সব বস্তু মনত ৰাখিবা কাৰণ এতিয়া মই যেতিয়া নেক্সট কোৱেশ্চনছ লৈ আহিম ইম্পৰ্টেন্ট কোৱেশ্চনছৰ সিৰিজ লৈ আহিম ধাৰাসাৰ কোৱেশ্চনছ লৈ আহিম তেতিয়া কিন্তু তোমালোকে ক'ব নোৱাৰা যে মই এটো পাহৰিছো হেতু পাহৰিছো কাৰণ মই এতিয়া পঢ়াইছো আৰু মনত থাকিব লাগিব নোট ডাউন কৰি থবা দ্যাট ম্যাটাৰ্স কিন্তু দেই এতিয়া চোৱা কমপ্লিমেন্ট COMPLIMENT দ্যাট মিন্স ৰিগাৰ্ডছ মানে কি প্ৰশংসা কৰা ৰাইট প্ৰশংসা I got a compliment from my friend মই মোৰ বন্ধুৰ পৰা এটা প্ৰশংসা পাইছো প্ৰশংসনীয় এটা কিবা এটা কথা তেওঁ মোক কৈছে সো ইয়াতে সোৱা I complimented my friend on her success হে যে ইন্টাৰভিউ দিব গৈছিলে তাই সাকসেসফুল হল ঠিক আছে সো সেই কাৰণে মই কি কৰিছো কমপ্লিমেন্ট কৰিছো দ্যাট মিন্স প্ৰশংসা কৰিছো এটা হৈছে কমপ্লিমেন্ট যেটুত I নাই ই আছে COMPLEMENT ডান সো হেতুৰ মিনিং হৈছে দ্যাট কমপ্লিট যেটো বস্তুৱে সম্পূৰ্ণ কৰে যেটো বস্তুৱে পূৰ্ণ কৰে সো ইয়াতে চাবা both husband and wife are complement to each other husband and wife কি হয় এটা মুদ্ৰাৰে ইপিঠি হিপিঠি এজন আনজনৰ অবিহনে কি অপূৰ্ণ হয় না নহয় গটিকে এটা এজনে আনজনক কি কৰে পূৰ্ণ কৰে কমপ্লিট কৰে সো দ্যাট ইজ what is meant by complement COMPLEMENT done we are done with this slide guys বুজি পাইছুনে বুজি পাইছুনে পূৰ্ণ কৰোতা বুজি পাইছু are we done with this slide guys জুইফুলখিনি বুজি পাইছুনে মানুহখিনি আহিব লাগে ক'ত গৈছে মানুহখিনি বাৰু এই পৰীক্ষাৰ সময়তো যদি মানুহখিনি নাহে ক্লাস কেটা কৰি মোৰ ক্লাসটো শেয়াৰ কৰি দিও মানুহখিনি জমা কৰো আমি আহু একেলগে ক্লাসটো কৰো মানুহখিনি ঠাণ্ডাত শুই আছে এনেকে হ'ব নেকি শুই থাকিলে হ'ব শুই থকা হিয়ালে হাত ধৰিব নোৱাৰে বুলি এনে নকয় ময়ো শুই ভাল পাও কিন্তু আহিছো তো তোমালোকৰ বাবে ন আহিছানে সব আহা ভূপালী হৈনা মেমক ইমানখিনি মৰম নিদিলে কেনেকে হ'ব বছৰ ধৰি তোমালোকক কেনেকে কমন পেলাই বোলে পৰীক্ষাত পাছ কৰাই আছো আৰু তাৰপিছত বোলে ভূপালী হৈনা মেমলে মৰমেই নাই মেমৰ ক্লাছ কেটা শেয়াৰ নকৰো এনেকে হলে নহব দেই মোৰো বেয়া লাগে ন কৰবাত নহয় কৰবাত আচ্ছা নয়নদীপ একো নাই বিয়াৰ সিজন ন বিয়া হৈ আছে চাৰিফালে বিয়া অলৰাইট একো নাই সোৱা মুভিং অন টু নেক্সট স্লাইড Canon and canon শুনিবলে একে বাট দুইটাৰে স্পেলিং বেলেগ আৰু দুইটাৰে অৰ্থ বেলেগ সো ফাৰ্স্ট canon is CANN মনত ৰাখিবা দেই য'ত NNON আছে দ্যাট মিন্স আ বিগ গান এটা ডাঙৰ বন্দুক ঠিক আছে হেতু কোৱা হয় ক্যানন বলস বুলি যে কয় হে আগৰ দিনত যুদ্ধবোৰত ইউজ কৰা হৈছিল ক্যানন বলস মস্ত একদম গোল জিগিটা বোমা বাৰুদ টাইপ এনেকে যে ট্যাঙ্কাৰে উলিয়াই দিয়ে থুপকে গৈ পেলাই একদম বেলেগত পৰি ব্লাষ্ট হৈ যায় হেতু দ্যাট ইজ ক্যানন বল সো বিগ গান ডাঙৰ বন্দুক বুলি ভাবিবা ক্যানন মানে য'ত NN থাকে
hundreds of cannons were shot in the battlefield যুদ্ধ ক্ষেত্ৰত বহুখিনি cannons কি কৰা হৈছিল shoot কৰা হৈছিল shot কৰা হৈছিল বুজি পালো সো ইয়াতে next cannon টো হৈছে যত double n নাই কি আছে single n আছে সো হেতুৰ মিনিং হৈছে principle law rule নাইবা নীতি মই আৰু ডাঙৰ বন্দুক বুলি লিখি দিয়া নাই তাতে বিজ্ঞান বুলি দেখিলে সবে চিনি পাবা আৰু এতিয়া এনিমেল মুভিখন চলিয়ে আছে গটিকে গানৰ বিষয়ে মই কাকো ক'ব নালাগে হয়নে অল ৰাইট সো ক্যানন মানে হৈছে যত ডাবল এন নাই হেতু হৈছে নীতি বা নীতি নিয়ম বা কাইন্ড অফ হেতুৱে ল ৰুল Now canons of any religion are not easy to follow. যিকোনো ধৰ্মৰ canon বিলাক canon মানে কি rule নীতি নিয়ম বিলাক মানিবলে বহুত বেছি টান কাৰণ ইমান বেছি নিয়ম নীতি থাকে সবে ইমান নিয়ম নীতিৰ মাজত চলিব নোৱাৰে everyone needs flexibility right no one needs or wants rigidity so ইয়াতে হেতুৱে কৈছে canon rules done বুজি পালো এটো হৈ গল আমাৰ next আছে comma Now, দুইটা শুনিবলে একেই কিন্তু দুইটাৰ স্পেলিং দেখিছানে আকৌ হে ডাবল এমত ৰৈ গৈছে প্ৰথমটো হৈছে সিঙ্গল এম কমা COMA হেতু হৈছে স্টেট অফ আনকনসিয়াসনেস এই যে মুভি বিলাকত পার্টিকুলারলি সিরিয়াল বিলাকত দেখা পোৱা वो अभी कोमा में चले गए हैं पता नहीं कब होश आएगा হয়নে নহয় কোমাত গুছি যায় এনিমেল মুভি টু ৰণবীৰ কাপুৰ কি কোমাত গুছি গৈছিলে ইমান মাৰসাৰ খাই মেলি ইমান মাৰি মেলি একদম বম সম বাৰুদ হেবিলাক উৰাই পেলাই আহি পেলাই কি কোমাত গুছি গৈছিলে সিধা সিধি হয়নে সো এটা কৈছে আফটাৰ দ্য এক্সিডেন্ট মাই ফ্ৰেন্ড হ্যাড বিন ইন ষ্টেট অফ কোমা ফৰ সেভাৰাল আৱাৰ্স বহু ঘণ্টাৰ বাবে মোৰ বন্ধুজন বা বান্ধৱী গৰাকী এক্সিডেন্টৰ পিছত কোমালে গুছি গৈছিলে মানে ইন আ ষ্টেট অফ আনকনসিয়াসনেস যত মানুহজনৰ হোশ নাই বেহুচিৰ হালতত বুজি পাইছো নে বেহুচিৰ ষ্টেটত বুজি পাইছো অচেতন হৈ থকা নেক্সট এটা আছে কমা COMM যত ডাবল এম আছে হেতুত কি আ মাৰ্ক অফ পাংচুৱেশ্যন আমাৰ যে কমা দেন ফুল স্টপ দেন সেমিকলম এইবোৰ কি হয় এটা মাৰ্ক অফ পাংচুৱেশ্যন বুলি কয় এইবোৰক ৰাইট সো তাৰে এটা কি হয় কমা আৰু হেই যে আমি কমাটো দিও ইয়াতে কোনোবা এটা সেন্টেন্সত কমা আছে নেকি এইটো সোৱা এইটো যে দি থৈছো কমা হেতু এটা কি মাৰ্ক অফ পাংচুৱেশ্যন বুজি পাইছো সো ইয়াতে কমা ইজ আ ভেৰি ইম্পৰ্টেন্ট পাৰ্ট অফ লাৰ্নিং পাংচুৱেশ্যন সো অবভিয়াসলি কমা এই কমাটোৰে ইমান বেছি সেন্টেন্স নহয় সো পাংচুৱেশ্যনৰ এটা ইম্পৰ্টেন্ট পাৰ্ট হয় কি কমা দিস Done? Buji paisu? We are done with this slide, guys. Hoy de actor holeo nomore. Yes, ketiao nomore de. কেতিয়াও নম্বৰ ইমান বোমা বাৰুদ খাই অহা পিছতো আৰু পুলিচ বুলিতো কোনো নাম নিশানে নাই ধনী মানুহ ন এই কাৰণে পুলিচ নাই আৰু ন Next, সোয়া এটা হৈছে কমপ্লেজেন্ট এটা হৈছে কমপ্লেসেন্ট শুনিবলে একেই কিন্তু তাৰ অৰ্থ বেলেগ আৰু তাৰ স্পেলিং বেলেগ প্ৰথমটো সোয়া কমপ্লেজেন্ট COMPLAISANT মনত ৰাখিবা তাৰ অৰ্থ হৈছে ভাল লগা বা নম্ৰ এতিয়া অবলাইজিং মানে কি বাধ্য এই যে লিখি দিয়া আপোনাৰ একান্ত বাধ্য ছাত্ৰ বুলি হেতুৱে বাধ্য মানে এনেকুৱা নহয় মোক কোনোবাই কিবা এটা কাম কৰিব দিছে কৰিবই লাগিব তই কৰ এনেকুৱা নহয় হেতু বাধ্য নহয় মানে বাধ্য কাৰোবাৰ প্ৰতি বাধ্য মোক দেউতাই কিবা এটা কথা কৈছে মায়ে কিবা কথা কৈছে মই মানিছো হেতুকে বাধ্য বুলি কৈছে ঠিক আছে সো ইয়াতে কমপ্লেজেন্ট মানে হৈছে হি ইজ পপুলাৰ উইথ হিজ ফ্ৰেন্ডছ অন একাউন্ট অফ হিজ কমপ্লেসেন্ট নেচাৰ হি নিজৰ লগৰ বন্ধু বান্ধৱী সকলৰ মাজত আটাইতকৈ জনপ্ৰিয় কিহৰ কাৰণে কাৰণ হি স্বভাৱত খুব নম্ৰ দম্ভালি মাৰি থকা মানুহক কোনেও ইমান ভাল নাপায় হয়নে নিজৰ বিষয়ে বহুত বেছি গুৰামি কৰি থকা মানুহক কোনেও ইমান ভাল নাপায় কিন্তু যি স্বভাৱ চৰিত্ৰত নিজে বহুত জানে হ'ব পাৰে কিন্তু হি অৰ শি কিপ সাইলেন্ট আনৰ কথাও শুনি কি কৰে মনে নহয় নম্ৰ হৈ থাকে ঠিক আছে আনৰ কথাকো ৰেসপেক্ট কৰিছে নিজৰ কথাখিনিও কৈছে তেনেকুৱা স্বভাৱৰ বাবে মানুহ এজন কি হয় জনপ্ৰিয় হয়নে হেতুকে কোৱা হয় কমপ্লেসেন্ট ভাল লগা নম্ৰ আৰু এটা হৈছে কমপ্লেসেন্ট COMPLACENT এটো হৈছে সেলফ স্যাটিসফাইড আত্মসন্তুষ্টি So, most of the students of my class are complacent in their outlook and will not revolt against the principal. So, ইয়াতে কৈছে যে মোৰ ক্লাছৰ ষ্টুডেন্টস খিনি কি হৈছিলে আত্মসন্তুষ্টি লাভ কৰিছিলে
মানে নিজে যেটো ভাবিছে হেতু তেওলোকৰ নিজৰ আত্মসন্তুষ্টি আছে তেওলোকে কোনো ধৰণৰ নিজৰ অপিনিয়নটোক লৈ পেলাই কনফিউজ হৈ থকা নাই আৰু তেওলোকে ডিসাইড কৰিছিলে যে প্ৰিন্সিপালৰ এগেইনষ্টে আমি গৈ তেওঁৰ লগত কাজিয়া নেলাগো ডান নেক্সট কনসিয়াস আৰু কনসিয়েন্স শুনিবলে প্ৰায় একে কিন্তু ইয়াৰো স্পেলিং বেলেগ সোৱা কনসিয়াস এটা হৈছে CONSCIOUS এটোৰ মানে হৈছে aware মানে কি জাগ্ৰত সচেতন ঠিক আছে We should always be conscious of what is going on around the world. আমি সদায় এটুক লৈ জাগ্ৰত হৈ থাকিব লাগে সচেতন হৈ থাকিব লাগে যে আমাৰ আখে-পাখে পৃথিৱীখনত কি চলি আছে কি চলি থকা নাই ডান মানে কাৰেন্ট এফেয়াৰ্স All right. Next hoise conscience. Etu hoise CON. Tar pisot science spelling to logai dia. Bigyanor spelling to logai dia. Science. Done. So etur meaning hoise inner voice. Inner voice mane ki? Bibek. Bibek mane ki? Bibek mane ki? Bibek mane. Ei je tumi ketiaba kiba eta beya korim boli bhabisa. Karubar kiba eta besi lubhoniyo bostu eta dekhisa tumi. Thik ase? Hey বস্তুটো এৰি থৈ গৈছে আৰু তুমি ভাবিছা মই লৈ ল কি ফৰক পড়তা হয় না নহয় তেনেকুৱাকে ভাবিছা আৰু তুমি লৈ লৈছা কিন্তু সেই লৈ লোৱাৰ সময়ত তোমাৰ ইনাৰ ভয়েস এটা বিবেকে মাত দিব যে তোমাক মা দেউতা এটো শিকোৱা নাই নহয় তুমি জানা না জানা ভুল কোনটো শুদ্ধ কোনটো মই যদি তেনেকুৱা এটা কাম কৰিব ওলাও মোৰ নিজৰ বিবেকে মোৰ নিজৰ আত্মাই কবনে নকয় যে এটো নকৰিবি দে এটো ভুল কাম হয়নে হেই মাতটো হেই অন্তৰাত্মাক হেই বিবেকক নিজে যে ভাবি চিন্তি কৰা কামটো ভাবি চিন্তি কৰা হেই গুণটো হেইটো কোৱা হয় কি কনসিয়াস বুজি পাইছো সো আই অলৱেজ অ্যাক্ট অ্যাকৰ্ডিং টু মাই কনসিয়াস মোৰ বিবেকৰ মতেহে মই সদায় কাম কৰো বুলি কৈছে ডান উই আৰ again done with this slide guys বুজি পাইছো নে জুইফুলখিনি are you guys there Are you guys there? Buji pai asa? Debasis, thank you. বঢ়িয়া বুজি পাইছা জুইফুলখিনি বুজি পাইছা কোট মোৰ বাকি জুইফুলখিনি কোট অনলি দুখ নেকি অনলি দুখ জুইফুল এনেকে কাম নচলিব দে পৰীক্ষাৰ আগমুহূৰ্তত আহিবা বুলে একেবাৰে এবিলাক নহয় আৰু এবিলাক বেয়া কথা দেই আচ্ছা সোৱা নেক্সট স্লাইড যাও বুজি যি হেতু পাইছা সো এটা হৈছে ক্যাজুয়াল এটা কজেল শুনিবলে প্ৰায় একে ক্যাজুয়াল কজেল ৰাইট কিন্তু ইয়াৰ অৰ্থ বেলেগ বেলেগ স্পেলিংও বেলেগ বেলেগ সাবা প্রনাউন্সিয়েশনটো হে প্ৰায় একে প্ৰথমটো হৈছে CASUAL ক্যাজুয়াল সো ইয়াৰ অৰ্থ হৈছে অকেশনাল মানে নরমাল এই যেনেকে এনেই মানে ঠিক আছে সো ক্যাজুয়াল যেতিয়া তুমি পিন্ধি যোৱা তাৰ মানে কি নট ফর্মাল ডান সো ইয়াতে কৈছে হি ইজ অন ক্যাজুয়াল লিভ টুডে ক্যাজুয়াল লিভ অফিসতো ক্যাজুয়াল লিভ থাকে আমাৰো আছে সো ইয়াতে মাহত এটা CL পাই CL মানে কি ক্যাজুয়াল লিভ বুজি পাইছো সো আজি তাৰ ক্যাজুয়াল লিভ আছে কজেল এটো হৈছে কজেল ইয়াতে CAU কজেল SAL ডান কজেল মানে হৈছে ৰিলেটিং টু কজ কাৰণৰ হৈতে জড়িত কিবা এটা কাৰণ থকা এটা কৈছে there is definite causal relationship between population and poverty so ইয়াতে কৈছে যে obviously এনেকুৱা এটা বস্তু থাকিব যে poverty আৰু populationৰ মাজত কিবা এটা কাৰণ আছে কাৰণ মানে কি যে populationৰ কাৰণেই poverty হৈছে হে যে কাৰণেই হোৱা সো হে কাৰণটো বুজাইছে এই causal শব্দটোৱে ঠিক আছে মানে কিবা এটা কাৰণ থকা সম্পৰ্ক তাৰ মানে population যিমানেই বেছি হৈছে হিমানেই দৰিদ্ৰতাৰ হাৰু বাঢ়ি গৈছে ডান বুজি পাইছো সো দ্যাট ইজ causal এটা বস্তুৰ কাৰণে আন এটা বস্তু হৈছে তো ক্যাজুয়াল আৰু causal মনত ৰাখিবা নেক্সট ওয়া council and council very important council and council etu council mane ki an assembly mane ki sabha right sabha aru yat sentence to ki dia ase the legislative council has passed the bill legislative council e ki korise bill pass korise obviously bill pass kora kam to ki legislature so legislative council has passed the bill yare legislative বিধান সভা তোমালোকে নাম শুনিয়ে থাকা রাইট
সো হেতু কোৱা হয় কাউন্সিল আৰু এটা কাউন্সিল COUNSEL হেতুৰ মিনিং হৈছে এডভাইস মানে কি পৰামৰ্শ বা উপদেশ আৰু হেতুৰ সেন্টেন্স এটা চাম his counsel proved very beneficial in the end তেও যিখিনি পৰামৰ্শ দিছিলে তেও যিখিনি উপদেশ দিছিলে হেখিনি পিছলে গৈ বহুত বেছি লাভদায়ক কি হল মানে প্ৰমাণিত হল ৰাইট বহুত বেছি লাভদায়ক আছিল তেও যিখিনি উপদেশ দিছিলে ডান বুজি পাইছো সো দিস ইজ দ্য ডিফাৰেন্স বিটুইন কাউন্সিল এন্ড কাউন্সিল শুনিবলে কাউন্সিল একে ধৰণৰ কিন্তু তাৰ মিনিং বেলেগ অৰ্থ বেলেগ আৰু স্পেলিংও বেলেগ ডান again we are done with this slide guys জুইফুলখিনি বুজি পাইছো questions মই দিম ৰূপম প্ৰথমতে মই কনসেপ্ট পঢ়াই আছো তাৰ পিছত হোমোফোনছৰ মই কোৱেশ্চন তোমালোকক দিম আগতে কনসেপ্ট ক্লিয়াৰ কৰা তাৰ পিছত তোমালোকে কোৱেশ্চন কৰিবা ডান ৰবা পানী অলপে খাই লৈছো ৰবা তোমালোকে কৈছা যেতিয়া ওকে বুজি পাইছা বুজি পাই আছা বঢ়িয়া জুইবুলখিনি আৰু বাকিখিনি ক'ত সবে পিছত ক্লাস চাব আহে হয়নে নেক্সট কোৱেশ্চন কৰ্পছ এণ্ড কৰ্পছ CORPSE প্ৰথমটো CORPSE য'ত লাষ্টত E আছে তাতে গম পাবা দ্যাট ইজ আ ডেড বডি মৃতদেহ Now a mutilated corpse was found in a locked house. Eta খুব বেয়াকে এটা ডেড বডি এটা পোৱা গৈছিলে ক'ত এটা তলামাৰি থকা ঘৰৰ তলামাৰি থোৱা ঘৰৰ ভিতৰত right so তেনেকুৱা হেতু কোৱা হয় ডেড বডি বুলি য'ত ই আছে লাষ্টত that is a dead body corpse আৰু এটা হৈছে corpse that is related to troops সৈন্য বাহিনী ঠিক আছে body of troops সৈন্য He is serving in Army Ordnance Corps. So he could serve Korea se Army Ordnance Corps ot he serve Korea se. Tamane he is a military man. Done? Buji paisu iman khini. Jot E as a dead body. Jot on E nai corpse. Tate body of troops monot rakhiba. Next. Century and centenary. Century mane ki 100, right? Virat Kohlir century huar loge loge ki buli bhaba. 100 run complete korise teo nijor. Hoy na nohoy. So century that is 100. 100. হয় না নহয় that is century 20th century will be known as the age of science so ইয়াতে আগৰে কথা কৈছে যে 20th century to jitu hetu science or মানে বিজ্ঞানৰ যুগ বুলি জনা যাব বুলি কৈছে ডান so এটো century ইয়াতে আমি কিমান হিষ্ট্ৰী পঢ়িছো কিমান কি পঢ়িছো তাতেও পাইছো আমি ডান হেতুৰ বিষয়ে আমি মান পঢ়িব না লাগে centenary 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 মানে কি century আৰু centenary kind of pronunciation to একে but ইয়াৰ একে ধৰণৰ স্পেলিংও অলপমান সো হেই কাৰণে দিয়া গৈছে সোৱা এটা হৈছে 100 আৰু centenary মানে হৈছে 100th anniversary that means শতবাৰ্ষিকী শতবাৰ্ষিকী 100th anniversary 100 বছৰ হৈ যোৱা পিছত মোৰ যেতিয়া 100 বছৰ হৈ যাব তোমালোক আহিবানে নাহা মোৰ anniversary birth anniversary পাতিবলে birthday পাতিবলে মানে মই 100 বছৰত ভৰি দিছো হয়নে আহিবানে so hey 100 বছৰ anniversary কথা কৈছে ডান so এটা কৈছে centenary of Indian national movement was celebrated in 1985 AD so centenary Indian national movement or শতবাৰ্ষিকী কেতিয়া পালন কৰা গৈছিলে 1985 ত Are we done with this, guys? বুজি পাইছো? বুজি পাই আছা? Everybody? হে মাতিব লাগে নেকি? মই য'ত থাকো বিচাৰি লবা না। মই য'ত থাকো বিচাৰি লবা আহি যাবা। দেই। Next, সোৱা. Conform. CONFORM হেতুৰ মিনিং টু কি কনফৰ্ম য'ত ও এ থাকে চাৰিওফালে ও চাবা দেই স্পেলিংটোৰ গুটেই শব্দটোৰ গুটেই চাৰিওফালে কি আছে ও আছে CON আকৌ FORM সো হেতু কনফৰ্ম মানে হৈছে এডহিয়াৰ টু মানে হৈছে মানি চলা সো ইয়াতে সেন্টেন্সটো কি দিছে সোৱা
তোমালোকে বুজিবলৈ মই সেন্টেন্সটো দি দিছো ঠিক আছে you must conform to the rules laid down by your company তোমাৰ কোম্পানীয়ে তোমাৰ কাৰণে যিখিনি নিয়ম নীতি সেট কৰি ৰাখিছে arrange কৰি ৰাখিছে সেইখিনি নিয়ম নীতি তুমি মানি চলিব লাগিব বুলি কৈছে ডান সো হেতু হৈছে conform to something মানে হৈছে মানি চলা কিবা এটা বস্তু ডান Next hoise confirm eke dhoroner shobd mane uchcharon to eke confirm so ki kun tumi tumak jetiale belege tumi jak belegok jetiale spelling to nukua ba ortho to nukua tumak gomei na pai je tumi kuntu shobd koi asa confirm ne confirm right so swa etu hoise confirm mane ratify sure hua right Sure hoilua, nischito hoilua. So I shall confirm my program tomorrow. Kali moi program to korim ne no korim ba kot no korim. Hei gutei khinir bishoye moi confirm kori dim. Tar mane sure ba nischito hoi jonai dim. Nischito hua. Buji palu? Done? Done? Nischito kori dia. Next hoise disease aru disease. So eke dhoroner uchcharon again, right? Prothomtu hoise disease, D-I-S-E-A-S-E. So yate soa, ei jot S ase, hetu tumaloke disease buli namatiba. Amar jetia kiba bemar hoy, hetu kami ki, I am suffering from a disease buli kou niki, no kou, disease, za uchcharon tu koriba, thik ase? So jitut S ase, D-I-S-E-A-S-E, হেতুৰ মানে হৈছে ইলনেস মানে কি বেমাৰ বা অসুখ ঠিক আছে আজিকালি তো অসুখ শব্দটো কোনেও নকয়ে মই অসুখত ভুগি আছো নকয়ে শুনিবলে কবলে টান লাগে নেকি নে কি না জানো কিন্তু নকয়ে আজিকালি মানুহে মোৰ বেমাৰ হৈ আছে এনেকে কৈ দিয়ে বাট অসুখ বুলি কবাচোন হেতু শুনিবলেও কিবা কুৱলা লাগে কিছুমান অসমীয়া শব্দ আমি কৈ থকাটো প্ৰয়োজনীয় কাৰণ আমি অসমীয়া আৰু আমি অসমীয়াবোৰ জানিব লাগে আমি না জানিব পাৰো কাৰণ আমি হৰে পৰা বহুত মানুহে ইংলিশ মিডিয়ামত পঢ়া নাইবা কিবা কাৰণ সব বস্তু ইংলিশতে লিখিব লাগে এপ্লিকেশন এখন লিখিব লগা হলেও ইংলিশত লিখিব লাগে সো obviously ইংলিশ তো বেছি হয় কিন্তু অসমীয়া হিচাপে অসমীয়া পাহৰি যোৱাটো হেতু লজ্জাজনক ঠিক আছে গটিকে খালি মানে I feel sick I feel so sick I'm suffering from illness এনেকুৱা কোৱাৰ kind of এনেকুৱা কোৱাত Ke ami jodi ko moi ohukhot bhugi asu ba enekwa keo jodi ko it seems perfect right ekotu nai ami ohomia kole ami manuhe bhabu ki ba ki shuddho ohomia koi are hetut ba kobologia ki ase ami ohomia komei no আমি কি ইংল্যান্ডত আছো নেকি নাই নহয় আমি অসমত আছো অসমীয়া কমে তুমি যতে থাকা তুমি যদি অসমত জন্ম পাইছা অসমীয়া হয় তোমাৰ মাতৃভাষা অসমীয়া হয় তুমি কিয় নকবা আৰু তাতে তুমি শুদ্ধ অসমীয়া জানিছা তাক লৈ বাহ বুলি কবলে দৰকাৰ নাই কাৰণ দ্যাট ইজ নরমাল রাইট তুমি যদি ইংলিশ কব পাৰিছা ধুনিয়াকে আৰে বা ইমান ধুনিয়া ইংলিশ ক হেতু ঠিকে আছে বাট বা তো ইমান ধুনিয়া অসমীয়া ক না ইমান ধুনিয়া কি মই নরমাল অসমীয়া কৈছো আই এম অসমীয়া রাইট মই অসমীয়া হয় অসমীয়া কৈছো দ্যাটস ইট All right. Acha, so my friend is suffering from an incurable disease. Incurable mane ki janane jitu thik koribo nwari. ঠিক আছে জিটুৰ পৰা ৰিকভাৰ হ'ব নোৱাৰি হেতু কৈছে সো মোৰ ফ্ৰেন্ডে সাফাৰ কৰি আছে ভুগি আছে কিহৰ পৰা এটা ঠিক কৰিব নোৱাৰা বেমাৰ এটা হৈছে তেওঁৰ আৰু সেই বেমাৰটোৰ পৰা ভুগি আছে ডান নেক্সট আছে ডিজিজ এটু কিন্তু তোমালোকে ডিজিজ বুলি মাতিবা ডিজিজ নহয় জ টু এটু বেমাৰৰটো আৰু এটু হৈছে ডিজিজ ঠিক আছে সো এটু হৈছে মৃত্যু ডান On account of the disease of her father, তাইৰ যেহেতু দেউতাকৰ মৃত্যু হৈছিলে the burden of the family fell on her shoulders দেউতাকৰ মৃত্যুৰ পিছতে নিজৰ পৰিয়ালৰ পোহপালৰ দায়িত্ব তাইৰ কান্ধত আহি পৰিছিলে তাইৰ ভাৰ হৈছিলে হেতু এতিয়া ডান বুজি পাইছো এই গুটেইখিনি বুজি পাইছো কনফাৰ্ম ডিজিজ আৰু ডিজিজ বুজি পাইছো are we done with this slide guys জয়ফুলখিনি কোট আছা Juti Prakash total English boycott নকৰিবা আকো মই কিহৰ কাৰণে আছো তোমালোকৰ কাৰণে আকো গ্ৰামাৰ সামাৰ বয়কট কৰিলে হৈছে আৰু তাৰছত গভৰ্ণমেন্ট জব সব নাথাকি পেলাই ঘৰত বহি থাকিবা ইংলিশ কিয় বয়কট কৰিলো বুলি মই জাস্ট কথাটো কৈছো এতিয়া তাক লৈ পেলাই বহলাই থাকিব না লাগে দেই স্টুডেন্ট হিচাপে থাকা ধুনিয়াকে পঢ়ি থাকা Thank you Rupam All right Moving on to the next slide everybody So eta hoise duel শুনিবলে একে but tar meaning বেলেগ আৰু কি বেলেগ
তাৰ মিনিং বেলেগ আৰু কি বেলেগ মুখে মুখে ফুটিছে নাই মই শুনা নাই তোমালোকক শুনিবতো নোৱাৰোৱে এটলিষ্ট মই ভাবিবতো পাৰো যে কৈছানে মিনিং বেলেগ আৰু কি বেলেগ স্পেলিং বেলেগ ভেৰি গুড so dual আৰু dual এটা হৈছে DUEL আৰু এটা হৈছে DUAL so যেটোত EL দেখা পাবা তাত হৈছে fight between two person দুজন মানুহে যুদ্ধ কৰি আছে আৰু ই থাকাটো মনত ৰাখিবা ই মাৰিছে আকৌ কোনবাই কৈছে হি মাৰিছে মোক ই যত ই হৈ থাকে হেতু গম পাবা fight between two persons দুজন মানুহৰ মাজত কাজিয়া পেছাল ঠিক আছে in ancient times many duels were fought in order to settle disputes যি কোনো কাজিয়া পেছাল তোমাৰ সেটেল কৰিবলে হে বিবাদবোৰৰ সমাধান কৰিবলে আগৰ দিনত বহুত ডুৱেলছ ফাইট কৰা হৈছিলে তাৰ মানে দুজন মানুহৰ মাজত ফাইট কৰা হৈছিলে যাতে ডিসপিউট সেটেল হৈ যায় যিজন হাৰে তাৰ পিছত আৰু সেটেল হৈ যাব এজন জিকিব ডান so হেতু হৈছে duel fight between two persons next হৈছে duel যত a আছে that is double দুটা she follows dual policy and misguides her colleague তাই দুটা পলিসি অবলম্বন কৰে আৰু নিজৰ কলিগক তাৰ মানে নিজৰ লগতে কাম কৰা একে মানুহখিনি কি কৰে মিসগাইড কৰে বেয়া পথত লৈ যায় তাৰ মানে কি বাৰু তাই হয়তো এফালে মিঠা মাটি থাকে আকো এফালে আনখিনি মানুহক গৈ কয় মই ইহতক আজি এনেকুৱাকে দম দিছো দেই আমি আমাৰ ফালে কাম কৰিছো এনেকুৱা ধৰণৰ ডুৱেল পলিসি বুজি পাইছানে এফালে গৈ তেল মৰা হাহি থকা আৰু এফালে গৈ পেলাই আকো হেখিনিৰে বেয়া কথা কোৱা সো হেই বস্তু বিলাক হৈছে ডুৱেল পলিসি আৰু ইয়াতেটো কলিগ বুলি কওতে হেতুৱে বুজাইছে হয়নে সো ইয়াতে সোৱা ডুৱেল পলিসি ডুৱেল মানে হৈছে ডাবল দুটা Next hoise deference aru difference etu kotha moi tumalokok agoteo koisu etiao ko huna DEFERENCE deference aru difference huni bole iman besi tu beleg nohoy ekei aru tar meaning beleg ortho beleg aru tar spelling beleg so deference hoise DEFERE so jot sobote e dekha paba tate gom paba je regards naiba honmanor kotha koise monot rakhiba de etu honmanor kotha koise etia koise all children should have deference for their elders হিখুৰে নিজৰ ডাঙৰ মানুহখিনিৰ কাৰণে কি হ'ব লাগে ৰিগাৰ্ডস ৰেসপেক্ট সন্মান হ'ব লাগে মনত ডান সন্মান থাকিব লাগে হেতু ডিফাৰেন্স মানে হৈছে সন্মান আৰু এটো ডিফাৰেন্স তোমালোকে সৰুৰ পৰাই জানা দ্যাট ইজ ডিস্টিংকশন পাৰ্থক্য বুজি পাইছা পাৰ্থক্য ডান সো ইয়াতে কৈছে there is no difference among the basic concepts of all the religion সকলো ধৰ্মৰে যেটো মেইন ধাৰণা যেটো মূল ধাৰণা সেই মূল ধাৰণাবোৰত কাৰো কোনো ভেদাভেদ নাই এতিয়া সোৱা আমি ধৰ্মবিলাক অমুকে অমুক কৰে তমুক কৰে বুলি লৈ লও কিন্তু হিন্দু মুসলিম শিখ ইসাই সব মানুহে আলটিমেটলি এটা বস্তুৰ কাৰণে pray কৰে they pray that is the common thing they pray everyone prays কিহৰ কাৰণে সবৰে ভালৰ বাবে so ultimately মূল ধাৰণাটো এটাই so there is no difference আৰু যদি তুমি নিজে ভগৱানক কিবা এটা খুজি আল্লাহ কিবা এটা খুজি জিজাস খ্ৰাইষ্টক কিবা এটা খুজিছা শুদ্ধ মনে দি আৰু তাৰ পিছত যদি তুমি উলাই গৈ হিন্দু মুসলিম অমুক তমুক কৰি আছা hypocrite you are a hypocrite right so hetu to nije janiboi lagibo nije bhabibo lagibo je moi olop agote mur bhagwanok iman dhuniya ke etu bhabi asilu hetu bhabi asilu moi ahi pelai ulai ahi moi ako omukok beya ke koisu tomukok beya ke koisu this is your dual policy buji paisa ne DUAL monot rakhiba so etue there is no difference hokolu dhormor mool dharona to ekei sobore ekei so there is no need to discriminate against any religion done all right ekhini gyan didilu aru next wa tumalokok iman hodi lab nai tumalokok buji paisa nai tumaloke comment ote besto hoi asa done all right hey kunubai koisa mangkho khua botor bole mangkho khale he gote botor tu thik hoi jay bap re bap borokhun dise jibo hotta kora borokhun dise jibo hotta kora therkeni dise jibo hotta kora thanda lagise jibo hotta kora etu kene dhoronor kotha baru kene kwa dhoronor kotha etu bhanga singa bepari ahise mic loi iman sound খুঙ্গুৰ কি কলা মই বুজি পোৱা নাই ও আচ্ছা ঘৰৰ তলত ভাঙা সিঙা বেপাৰী আহিছে নেকি আচ্ছা সোৱা
Decent. প্ৰথমটো হৈছে DECENT. Decent. Decent মানে শালীন. Right and suitable. যিটো সবৰে ভাল লাগে. ঠিক আছে? শালীন. He is a decent guy who would help anyone in need. কৈছে যে হি এজন খুব শালীনতা বজাই ৰখা ল'ৰা যিয়ে সকলোকে সহায় কৰিব যাকে সহায় লাগে. ডান বুজি পাইছো একেবাৰতে বুজি পাইছো decent. শালীন ভাল. ডান নেক্সট হৈছে decent. এইকেইটা চাবা দে একদম ইম্পৰ্টেণ্ট কিন্তু চাই ল'বা. এটো হৈছে decent. DESCENT. স্পেলিং বিলাক মনত ৰাখিবা নহলে তোমালোকে কনফিউজড হ'বা. ঠিক আছে? DESCENT হেতু হৈছে coming down তললে আহি থকা. The descent of the hill is very dangerous. পাহাৰখনৰ পৰা যেতিয়া তললে আহি থকা যায় that is the way is very dangerous. বহুত বিপদজনক. ঠিক আছে? সো হেতু হৈছে descent. আৰু এটা হৈছে descent. DISSENT মনত ৰাখিবা বহুত বেছি ইম্পৰ্টেন্ট. DISSENT that means disagreement. তাৰ মানে কি অমান্তি হোৱা. ধৰা তুমি কিবা এটা কথা কৈছা sorry অমান্তি হোৱা আৰু মই মান্তি হোৱা নাই ঠিক আছে মই মানি লোৱা নাই তোমাৰ কথাটো that means I disagree I don't agree with you I disagree তাৰ মানে কি মই অমান্তি হৈছো তোমাৰ কথাটো বুজি পাইছো সেন্টেন্সটো চোৱা only a few members expressed dissent to my suggestion মই যেটো সাজেষ্ট কৰিছিলো মই যেটো উপদেশ দিছিলো তাত কিছুমান মেম্বাৰ হে কেৱল কেইজনমান সদস্য হে কি কৰিছিলে নিজৰ dissent দিছিলে তাৰ মানে নিজে disagree কৰিছিলে মোৰ কথাটোত বহুত কম মানুহে অমান্তি কৰিছিলে বা অমান্তি হৈছিলে বুজি পাইছো Done? Dissent and dissent. শুনিবলে একে কিন্তু সোয়া মিনিং বেলেগ স্পেলিংও বেলেগ তিনিটাৰে রাইট নেক্সট সোয়া ডেজার্ট আৰু ডেজার্ট এটোটো খুব ধুনিয়া যত সিঙ্গল এস আছে ডেজার্ট হেতু হৈছে স্যান্ডি ল্যান্ড মানে আমি তাক কি বুলি কও জিওগ্ৰাফিত পঢ়িছা তোমালোকে মৰুভূমি রাইট ডেজার্ট যত সিঙ্গল এস আছে সিঙ্গল এস Done? আৰু যত ডাবল এস আছে হেতু পঢ়ি আছো তাৰ আগতে আমি এটা সেন্টেন্স পঢ়ি লও The government has greatly solved the problem of pure drinking water in the desert. এতিয়া মৰুভূমিত পানীৰ অভাৱ হয়নে খোৱা পানীৰ অভাৱ হয় সো পিওর ড্রিংকিং ওয়াটাৰৰ প্ৰবলেমটো গভৰ্নমেন্টে বহুখিনি সলভ কৰিছে কোত সমাধান কৰিছে মৰুভূমি এৰিয়াত Done? Desert area. Next হৈছে desert. একে ধৰণৰ শব্দ শুনিবলৈ একে ধৰণৰ কিন্তু ইয়াতে আছে ডাবল এস সো ডাবল এস যত থাকিবা তাৰ মানে গম পাবা যে এটো খাবলে খুব ধুনিয়া that is sweet dish মিঠা সো মিলৰ পিছতে মোৰ মন যায় যে মই কিবা এটা মিঠা খাও পার্সোনালি যদি মই কও ঠিক আছে সো এটো হৈছে dessert was served after dinner সো ডিনাৰৰ পিছত dessert সার্ভ কৰা হৈছে শুনিলে মুখত লোভ লাগি যায় হয়নে একদম মুখৰ পানী পৰি যায় এটা কালিও মই বিৰিয়ানী খাইছিলো আৰু খাই পেলাই মই কি কৰিছো লাষ্টত ফিৰনি লৈ লৈছো because I like this I love dessert জানানে কেতিয়াবা যদি আহাও ইয়ালৈকে and if you think কি সন্ধ্যা মেমলে কিবা এটা লৈ যাও একো বেলেগ না ভাবিবা just কিবা এটা মিঠা লৈ আহিবা I love sweet dishes okay so I love desserts actually creamy cake naiba gulab jamun naiba custard naiba fruit salad everything whatever you want but dessert please ha তো ইয়াতে ডেজার্ট আৰু ডেজার্ট এই দুটাৰ ভিতৰত এটা হৈছে মৰুভূমি এটা হৈছে সুইট ডিশ মিঠা খাদ্য ডেজার্ট was served after dinner done যত ডাবল এস আছে হেতু একদম সুইট মানে বহুত সুইট মনত ৰাখিবা যত ডাবল এস আছে বেসিকে এস আছে ন তা মানে বহুত সুইট মিঠা আৰু যত সিঙ্গল এস আছে তাতে মৰুভূমি ডান all right next one hey পইচাটো যদি ময়ে দিব লাগে আকটাকে ঘৰতে বনাই লৈ আহিবা দিয়া এনেকে কিবা লৈ আহিলে পইচা দিব লাগে নেকি বাৰু কোৱাচোন মই তোমালৈ কিবা লৈ গলে পইচা লম নেকি তোমাৰ পৰা ৰূপম ডেইলি পাৰিলে খাও মানে যদি লগত থাকে তেতিয়া হলে তো খাওই আহিবা বিৰিয়ানী কিন্তু মই হেতু বতৰৰ ঠাণ্ডা বুলি খোৱা নাই দেই এতিয়া বতৰৰ ঠাণ্ডা হোৱাৰ লগে লগে সব মানুহে কি কৰে আজিও ঠাণ্ডা আজিও খাম কালিও ঠাণ্ডা কালিও খাম হেই বুলি সদায় হেতু নহয় আৰু বুজি পাইছা দে সদায় নহয় দেই তো মই কালি বিৰিয়ানী খাইছো ইট ডাজন্ট মিন কি হ'ব সদায় জীৱ হত্যা কৰি আছো ঠিক আছে ওকে সো সোৱা ইয়াৰে সোৱা ডিফাই আৰু ডিফাই ইটস আ ভেৰি ক্ৰিটিক্যাল টপিক
Okay, so leave it. It is what? Defy mane hoise eta hoise DEFY. That means to violate. Violate or Ohomia ki baru. Kunubai janane? Violate kora. Tar mane ki? Tar ortho ki baru Ohomia? অসমীয়াত ইয়াৰ অৰ্থ হৈছে উলংঘন কৰা বুজি পাইছানে উলংঘন কৰা defy DEFY যত only simply DEFY আছে that উলংঘন কৰা how dare you defy my orders মই তোমাক যিখিনি অৰ্ডাৰ দিছো যিখিনি কৰিব দিছিলো তুমি কেনেকৈ ইমান দুঃসাহস কৰিলা যে তুমি মোৰ অৰ্ডাৰখিনি উলংঘন কৰিছা তুমি মই যিখিনি নিয়ম কৈছিলো হেখিনি উলংঘা কৰিছা right so hey defy mane hoise kiba order kiba niyom bhongo kora ulonghon kora next hoise defy eke dhoronor defy hunibole eke but meaning beleg aru spelling beleg DEIFY majot eta I ase etia hetur meaning ki to worship प्रार्थना करा पूजा करा कारुबाक एकदम निजर आइडल हिसाबे सोआ स्वामी विवेकानंद is defied by every Indian स्वामी विवेकानंदक प्रत्येक जन भारतीय की करे kind of पूजा करे worship करे माने डन बुझी पालु defy and defy बुझी पाइसु Pinky, Boria, thank you. এই ছোৱালীখিনি ভাল দে আমাৰ ছোৱালীখিনি ভাল মই যিমান দেখিছো একো কন্ট্ৰভাৰ্সি নাই একো মানে ক্ৰিটিক্যাল বস্তু নাই ইমান ধুনিয়াকে সব বস্তু শুনি থাকে ইমান ভালকে কমেন্ট কৰে ইমান ভাল কথা কয় ছোৱালীখিনি মই বহুত ভাল দেখিছো ইয়াতে দে নেক্সট ওয়া eminent immanent মনত ৰাখিবা এটো বহুত ইম্পৰ্টেন্ট eminent যত ই আছে প্ৰথমতে that means famous eminent famous বিখ্যাত Shakespeare was an eminent playwright tar mane ki playwright mane ki baru koasun lora khini oi koa comment kori thakibo na lage koa playwright mane ki koasun ohomiyat ki playwright mane ki kon Mama hok kunuba hok etia mama bhagin june no hok mur classot sob student aru sob student e answer dibo lagibo mama u dibo lagibo aru bhagine u dibo lagibo sob koa Usmane তেতিয়াৰ পৰা কিবা কিবি কমেন্ট কৰি আছে কৈছে লৰা বিলাক বেয়া মানে এই ভূপেন হাজৰিকা এটা গান লিখিছিলে শুনিবা পাৰিলে কিছুমান বস্তু তাতে কৈছিলে মোৰ আইক যদি মই ভাল বুলি কও আনৰ আইক বেয়া বুলি কোৱা হ'ব নেকি মোৰ মাক যদি মই ভাল বুলি কৈছো আনৰ আইক মই বেয়া বুলি কোৱা হল নেকি নহল ন ঠিক তেনেকৈ মই কৈছো ছোৱালীখিনি বহুত ভাল তাৰ মানে মই লৰাখিনিক বেয়া বুলি কোৱা নাই গাত পাতি নলবা কিছুমান কথা দেই Sandhya meme jibila kotha koi bhabi sinti koi. Yes, very good Krishna. Kune koisa naitokar. Very good. Likhok nohoy kostop. Likhokei kintu natok june likhe. June natok likhe. Teo kua hoy playwright buli. June natok likhe. Who writes drama. Thik ase? So Shakespeare ejon khub proikhat bikhat ejon ki asile? Playwright asile. Teo bahut natok likhisile. Macbeth. Romeo and Juliet ebila kolon porhiba dei saba olopman YouTube ote ase bahut kind of cinema rupot ase kisuman drama kisuman novel tate khub dhuniya ke portray kori thua hoise sabasun ketiaba bahut bhal lagibo next wa imminent eke dhoronor shobdo eminent olopman sound to ekei but tar meaning beleg aru spelling beleg swa jot I ase aru double M ase hetut gom paba impending tar mane ahi thoka ahi ase mane ahi boy so third world war is imminent third world war tritiyo biswa juddho ahi ase I hope na hok done next immanent dot I am the I double M I ase hetutu baru ahi thoka aru jot I double M A ase immanent hetu hoise present everywhere sariu fale uposthit tar mane kon bhagwan Allah ishwar Jesus Christ
যিকোনো তুমি যি কোৱা ঠিক আছে ডিভাইন ফ'ৰ্চ ইজ ইমেনেণ্ট ইন ইউনিভাৰ্ছ ভেৰি গুড ভেৰি ৱেল ছেইড ইয়াতে কৈছে গোটেই বিশ্ব ব্ৰহ্মাণ্ড যিটো এটা শক্তি আছে এটা অদৃশ্য শক্তি আছে সেইটো কিন্তু চাৰিওফালে আছে আমি যে বেয়া সময়ত সাহস পাওঁ ভালৰ সময়ত আমি যে নিজেই ভাবি লওঁ যে বহুত বেছি উৎসাহো আমি নকৰোঁ ধুনীয়াকৈ নম্ৰকৈ থাকোঁ এইবিলাক আমাক কোনে কয় আমাৰ কনচিয়েঞ্চ ক'ৰ পৰা আহিছে কিছুমান এটা অদৃশ্য শক্তি আছে ইউ কেন ফিল ইট ইউ কেন নট এক্সপ্লেইন ইট ৰাইট নিজেও এগ্ৰি কৰিবা তোমালোকে চ' দ্যাট ইজ আ ডিভাইন ফ'ৰ্চ কাইণ্ড অফ দেৱতাৰ দৰে কিবা এটা শক্তি যিটো অদৃশ্য আমি দেখা নাপাওঁ বাট য়েছ দেৰ ইজ ছামথিং উইদিন আছ which empowers us every time, which motivates us every time. So that is divine, that is something divine, right? So yate hetue koise আজিকালি তোমালোকে দেখিছা বহুত চক্ৰ আছে আমাৰ ভিতৰত সেই চক্ৰবিলাক খোল খাই গ'লে we become kind of a sadhu, a sannyasi kind of তেনেকুৱা ধৰণৰ a monk এখন কিতাবো আছে নহয় be like a monk right think like a monk so hey তেনেকুৱা so divine force is immanent তাৰ মানে কি immanent ইমান বুলি ক'লে ইমান মানে গোটেই বিশ্ব ব্ৰহ্মাণ্ডত চাৰিওফালে আছে চাৰিওফালে উপস্থিত থকা হেতুকে কয় immanent বুজি পাইছো are we done with this slide guys are we done with this slide আৰু কেইখন আছে আচ্ছা আৰু এখনে আছে come on are we done with this slide guys বুজি পাইছো Good afternoon everyone. বুজি পাইছো জুইফুলখিনি বুজি পাইছো নাই জলদি জলদি কোৱা কিমান কমেন্ট কৰি আছা কিমান কমেন্ট কৰি আছা ক্লাছটো পালা বুলিয়ে কমেন্ট কৰিবা নেকি বুজি পাইছা নাই হেতু কোৱা এনে জুইফুল কৰি নাথাকো মই তোমালোকক জুইফুলখিনি বুজি পাইছা নে নাই এনে নুখুৰুটো জুইফুল বুলি কোৱা মই মানু তোমালোকক জুইফুল বুলি মোৰ কোৱা মানি ৰৈছা বুজি পাইছা নে নাই কোৱা পটকে কোৱা লেটস মুভ অন টু দ্য নেক্সট স্লাইড কাম অন সবৰে কমেন্ট চাই আছো মই ৰবা পাইছা বঢ়িয়া থ্যাংক ইউ কৰবি Thank you, Boria, paisu, yes, Boria. Defy, a second to Purobi, tamane mani sola, puja kora kind of. To me, etia, kunuba jane Swami Vivekananda tek sobe mane, sobe puja kore, tenekua. ঠিক আছে to worship. মানে কিবা এজন বুলি মনা তাৰ মানে পাইছা Thank you, Debashis. Thank you. Boria. Hey, more joyful kinir power. Boria. Last slide. Come on, guys. Swa. Eligible or illegible. Important kin today. Eligible. Swa. ELIGIBLE. Jot agot E ase. Tate gom paba. Hetu fit to be chosen. Tar mane ki joiggo. Buji paisu? Joiggo. মানে কি তুমি এটা জবৰ কাৰণে এলিজিবল তোমাক এটা জব দিয়া হৈছে কিয় কাৰণ তুমি হেতুৰ কাৰণে যোগ্য মানে ইউ আৰ এলিজিবল ফৰ দ্য জব সো আনট্ৰাষ্টৱৰ্দি পিপল আৰ নট এলিজিবল ফৰ ৰেসপন্সিবল পোস্টস যিবিলাক মানুহক বিশ্বাস কৰিব নোৱাৰি যিবিলাক মানুহ বিশ্বাসৰ পাত্ৰ নহয় যি কোনো মুহূৰ্তত ঠগাই দিব পাৰে প্ৰবঞ্চনা কৰিব পাৰে সেই মানুহবিলাক দায়িত্ববোধৰ যিবিলাক পোষ্ট আছে যিবিলাক ডাঙৰ পোষ্ট সেইবিলাকৰ বাবে এলিজিবল নহয় যোগ্য নহয় কাৰণ হিহতক যদি ৰিসেন্টলি তোমালোকে দেখিয়ে আছা এপিএসসিৰ লাষ্ট কিমান বিলাক এসিএসক নিলম্বন কৰিছে হয়নে নহয় কি পইচা দি চাকৰি লৈছিলে কি দৰকাৰ আছিলে মেৰিট নাই ট্যালেন্ট নাই একো নাই তাৰ পিছত আহি এখন উচ্চ শাসন মানে উচ্চ এখন চকিত হিঙাখনত তেওঁলোক বহিছে আৰু সেই হিঙাখনৰ পৰা তেওঁলোকৰ কথা আমি মানি চলিব লাগে যিবিলাক মানুহৰ ট্যালেন্ট আছে তোমালোকে মানি চলিবা যিবিলাক মানুহৰ ট্যালেন্ট আছে যিবিলাক মানুহে ইমান কষ্ট কৰি তোমালোকে চাকৰি এটাৰ কাৰণে বিচাৰি আছে এটা চাকৰি তোমালোক যদি যোগ্য নহয় তেতিয়ালে হিহত হয় নেকি যিয়ে পইচা দি চাকৰি পাইছিল সো ভাবা সেই মানুহবিলাকক ইমান ডাঙৰ হিঙাখন ইমান ডাঙৰ আসন যদি দি থোৱা যায় তেতিয়াহলে দেশৰ অৱস্থা কি হ'ব তোমালোকে ভাবিছানে নে তোমালোকে খালি এই কমেন্ট কৰাখিনিকে নিজৰ একেবাৰে গোটে জীৱনৰ এটা পাৰ্ট বুলি ভাবি লৈছা নহয় there is a large world outside your house গটিকে be aware of everything and try harder যাতে তোমাৰ
নিজৰ পজিশনটো হট হওক ভাল হওক আগলৈ গৈ পেলাই তুমি পইচা দি কাৰোবাক গৈ পেলাই কিবা কৰিবলগীয়া নহওক নিজৰ আসনখন নিজৰ বলত লোৱা নিজৰ মুৰেদি লোৱা নিজৰ মেৰিটত লোৱা নিজৰ মনেদি লোৱা তাত বেলেগ নেগেটিভ বস্তুৰ প্ৰভাৱ পৰিব নিদিবা ঠিক আছে সেই আসনবিলাক যেতিয়া ভাল হ'ব সেই আসনবোৰত যেতিয়া ভাল মানুহ বহিব তেতিয়াহে দেশৰ অৱস্থাও ভাল হ'ব দেখো এখন ভাল আসনত বহিব পাৰিব বুজি পাইছা সো এইটোৰ লগতে মই জড়িত তোমালোকক কৈ দিলো বিকজ তোমালোকে প্ৰিপেয়াৰ কৰি আছা গভৰ্ণমেণ্ট জবৰ কাৰণে গভৰ্ণমেণ্ট জব ইজ নট আ জব নট আ জোক ঠিক আছে গভৰ্ণমেণ্ট জব ইজ নট আ জোক মানি ল'বা সেইটো তোমালোকে এতিয়া যিটো হাঁহি খিকিন্দালি কৰি তোমালোকে ইয়াতে কমেণ্টবিলাক কৰি থাকা মইতো ভাবোঁ যে ইমান যে কিবা নেগেটিভ কমেণ্ট দি আছা তোমালোক গভৰ্ণমেণ্ট জবৰ কাৰণে যোগ্যনে নিজকে সুধিবা আৰ ইউ এলিজিবল ইনাফ ফৰ দিজ ৰেছপনচিবল পোষ্টছ যিবিলাক গভৰ্ণমেণ্টে খুলি দিছে গভৰ্ণমেণ্ট জবৰ কাৰণে তোমালোক নিজে যোগ্যনে ইমানবোৰ খেচেৰামি কৰি থকাৰ পিছত তুমি নিজে ভাবা ঠিক আছে সেইবিলাক নিজে ভাবিবা মই যদি কাইলে কিবা এটা পোষ্টৰ কাৰণে এপ্লাই কৰোঁ মই প্ৰথমতে নিজে ভাবিম যে এই পোষ্টৰ কাৰণে মই নিজকে কেনেকৈ প্ৰস্তুত কৰিম মোৰ বিহেভিয়াৰ কেনেকুৱা হ'ব লাগিব মই যদি কিবা উল্টা পুল্টা কৰিও আছিলোঁ সেইবোৰ মই এৰিব লাগিব নেকি বিকজ মই এটা ৰেছপনচিবিলিটি এটা পালন কৰিব গৈ আছোঁ মই সেইটোত উল্টা পুল্টা কৰিব নোৱাৰোঁ মই নিজৰ দেশক ছাৰ্ভ কৰিব লাগিব মই নিজৰ মাটিকে নিজে নবচালে আন কাক মই ধিয়াম right so hekhini mentality sobore thakibo lagibo dei next wa illegible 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 jitu hoise that cannot be read etu moi tumalokok agoteo koisu jitu bostu potke buji puwa na jai porhibo nwari illegible mane enekwa ta handwriting jitu potke porhibo nwari bujibo nwari ei je doctore medicine bilak prescribe kori die eneke etu ite ki medicine etu pharmacist he buji pai teulukor oto bosoror practice or pholot ami potke buji na pao thik ase so that is illegible aru tar sentence to swa I can't read this letter as her handwriting is illegible মই এই চিঠিখন পঢ়িব নোৱাৰো কাৰণ তাইৰ হ্যান্ডৰাইটিংটো তাইৰ হাতৰ আখৰটো খুব বেছি ধৰিবই নোৱাৰি ইলেজিবল মানে পঢ়িবই নোৱাৰি ঠিক আছে সো ইলেজিবল এন্ড দ্যাট ইজ দ্য ডিফাৰেন্স বিটুইন এলিজিবল এন্ড ইলেজিবল এটা হৈছে যোগ্য হোৱা এটা হৈছে ইলেজিবল দ্যাট মিন্স এটা হাতৰ আখৰ যেটো পঢ়িব নোৱাৰি বিকজ বুজি পোৱা না যায় are we done with this The last one, elude and elude, very important. So, elude hoise ELUDE. Jot E ase, tat monot rakhiba E polal. E polaise, kun polaise, E polaise, teneke monot rakhiba. That is to escape, polayon kora. Polayon kora. Sohan was so clever that he eluded the police and escaped from the prison. Sohan imane besi budhiyok asile je hi ki korise pulisok chakma di ulai joa buli je koy hetu pulisor sokut dhuli di hi polabole hoikhom hol and escaped from the prison aru jailor pora hi escape korise thik ase polaise done buji paisu Okay, eluded, polua, done. Aru eta hoise elude, ALLUDE, elude. That means refer ba cite. Kiba eta bostu korobar pora ani refer kora. Tar mane ki refer kora. Kunuba eta bostu ami nije bebohar kora. Korobar pora ani korobat dia. Korobar pora ani korobat dia. Cite. Tar mane etia saba sentence to porhile buji paba. Thik ase the speaker eluded too many examples from the Gita. মই ধৰা আজি স্পিকাৰ মই ধৰা ভাষণ দি আছো ঠিক আছে মই ভাষণ দিউতে এটা হেই ভাগৱত গীতাত থকা কিবা এটা শ্লোক এটা মই মাতি দিছো মই হেতু নিজে মাতিলো নেকি নিজৰ নিজে সৃষ্টি কৰি মাতিছো নেকি নাই I have eluded the example from the Gita মানে ভাগৱত গীতাৰ পৰা মই ৰেফাৰ কৰিছো তাৰ পৰা আনি মই নিজৰ ভাষণত কৈ দিছো তোমালোকক ঠিক আছে সো হেই ভাষণটোত মই ইউজ কৰিছো বেলেগ এটা বস্তু কিতাবৰ কিবা কিতাবত পোৱা মই কিবা এটা সেন্টেন্স মই আনি তোমালোকক মোৰ ভাষণটোত কৈ দিছো ধুনিয়াকে যে অমুকে অমুক সময়ত এটু কৈছিলে গটিকে আমি তেওঁৰ মন্তব্যটোৰ পৰা এটু শিকিব লাগে এনেকে ধৰা ভাষণত মই কৈ দিছো ঠিক আছে সো মই হেই অমুকে কোৱা কথাটো জুনে কৈছিলে হেই কথাটো হেই কিতাপখনৰ পৰা আনি তোমালোকক কৈছো বুজি পাইছানে হেতুকে কোৱা হয় এলিউড কৰা বুলি মানে কৰবাৰ পৰা কিবা এটা বস্তু আনি কৰবাত দিয়া ডান বুজি পাইছানে তোমালোকে বুজি পাইছা মনত থাকি যাব ক্লাস কিটা বাৰে বাৰে সাবা নোট ডাউন কৰিবা বাৰে বাৰে পঢ়িবা মোৰ থৰি নাই বিলা আগতে মনত আছিল কোৱাচোন প্ৰেক্টিস কৰি কাৰণ নহলে নহব ৰাইট নহলে নহব
উপায়বিলাকটো দিছোৱে যেনেকৈ ইলিউড শব্দটো পলায়ন কৰা তাৰমানে কোন ই য'ত আছে ই পলাল বুজি পাবা য'ত ইলিউড আৰু এলিউডৰ মাজত ডিফাৰেন্স আহে তোমালোকক ঠিক আছে ডান Alright everybody, so with this we come to the end of today's live session. Kenekwa lagile muk tolot comment boxot jonabole napahoriba de. Muk tolot comment boxot jonabole napahoriba. ঠিক আছে খালি লাইভ ক্লাছত কৈ থাকিলে লাইভ চ্যাটত কৈ থাকিলে নহব মোক কমেন্ট বক্সত কমেন্ট কৰি জনাব লাগিব যে তোমালোকৰ মৰমৰ ভূপালী সন্ধ্যা মেমৰ ক্লাছবোৰ কৰি কেনেকুৱা লাগে বিকজ আই ওয়ান্ট ইউৰ ফিডব্যাক মোক তোমালোকৰ ফিডব্যাক লাগে আৰু সেই হিচাপে মই তোমালোকৰ ক্লাছবোৰ ইমপ্ৰুভ কৰিম নে কি কৰিম নে কিবা বেলেগ কৰিবলৈ চেষ্টা কৰিম হেবোৰ মই ডিসাইড কৰিম আৰু যদি প্লেলিষ্ট বনোৱা নাই মই আজি চেক কৰিম আৰু চেক কৰি টেকনিক্যাল টিমৰ দ্বাৰা মই সেই বস্তুটো কৰাই লম ঠিক আছে প্লেলিষ্টটো বনাই দিম যাতে তোমালোকৰ কোনো অসুবিধা নহয় ডান are we done with this session guys কেনেকুৱা লাগিলে মোক তলত কমেন্ট সেকশনত জনাবা আজি গান নাগাও বিকজ মোৰ 3 PM ত আকৌ ক্লাছ আছে এপ্লাই আছে সো গানটো পিছত গাম ঠিক আছে গান পিছত গাম দিয়া আজি লেকে নাগাও ডান all right everybody so with this we come to the end of today's session পুনৰবাৰ লগ পোৱাৰ প্ৰতিশ্ৰুতি কেতিয়া লগ পাম next Friday at 2 PM ডান আৰু যদি ক্লাছ বিলাক আৰু কৰিব পাৰি মই তাৰ বাবেও চেষ্টা কৰিম ঠিক আছে সো পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে মোৰ জুই ফুলখিনি সদায় ভালে থাকা কুশলে থাকা আৰু চিৰ সেউজ হৈ থাকা bye bye